IPL 2023ৰ শ্বাসৰুদ্ধকৰ ফাইনেলত গুজৰাট টাইটানছক পৰাস্ত কৰি চেম্পিয়নৰ খিতাপ অৰ্জন চেন্নাই ছুপাৰ কিংছৰ মুম্বাই ইণ্ডিয়ানছৰ পিছতে পঞ্চমবাৰৰ বাবে IPLৰ খিতাপ দখল ধোনী নেতৃত্বাধীন চেন্নাই ছুপাৰ কিংছৰ গোৱালপাৰা কৃষ্ণাইত বন মাফিয়াৰ আক্ৰমণত নিহত বনকৰ্মী বন মাফিয়াৰ বিৰুদ্ধে অভিযান চলাবলৈ যাওঁতে আক্ৰমণ বনকৰ্মীৰ দলটোক দা জাঠি জংলৈ আক্ৰমণ বন মাফিয়াৰ সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ আন এজন বনকৰ্মীসহ গাড়ী চালকক অগ্নিগৰ্ভ মণিপুৰত অধিক কটকটীয়া নিৰাপত্তা প্ৰাণৰ মমতাত ঘৰ দুৱাৰ এৰি পলায়ন আতংকিত জনতাৰ 31 মেলৈ বন্ধ ইণ্টাৰনেট সেৱা পৰিস্থিতিৰ বুজ ল'বলৈ 4-দিনীয়া ভ্ৰমণসূচীৰে নিশা মণিপুৰত উপস্থিত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ শোণিতপুৰৰ পিছত আজি দৰঙৰ দলগাঁও ৰাজচক্ৰৰ অন্তৰ্গত ওৰাং ৰাষ্ট্ৰীয় উদ্যানত চলিব উচ্ছেদ দৰং জিলাৰ মুঠ 11টা চৰত চলিব উচ্ছেদ অভিযান 10,000 বিঘা ভূমিত উচ্ছেদ অভিযানৰ বাবে সাজু আৰক্ষী প্ৰশাসন শিৱসাগৰৰ হাস্পতাল ৰোডত বিধ্বংসী অগ্নিকাণ্ড এখন কাপোৰৰ বিপণীৰ লগতে এটা বিল্ডিং সম্পূৰ্ণৰূপে ভস্মীভূত 20খনৰো অধিক অগ্নি নিৰ্বাপকৰ বাহনৰ বাহিনীয়ে গাড়ীয়ে নিৰ্বাপন কৰে জুই অগ্নিকাণ্ডত প্ৰায় 4 কোটি টকাৰ সা সম্পত্তিৰ ক্ষতি সাধন নিশা NRLৰ হাইড্ৰ ক্ৰেকাৰ প্লাণ্টতো ভয়ংকৰ অগ্নিকাণ্ড